নমস্কাৰ বন্ধুসকল, চৰ্টকৈ এক্সোটিক পেট এছ'চিয়েশ্যন অসমলৈ যিসকলে জাৰ্মান শ্বেফাৰ্ড বিচাৰে আৰু ছিংগল কালাৰৰ মানে ক'লা নাইবা বগা কালাৰৰ জাৰ্মান শ্বেফাৰ্ড বিচাৰে, যিটো বহুত বেছি ৰেয়াৰ হয়, তেওঁলোকৰ কাৰণে ডেডিকেটেড হয়। ইয়াতে ধৰক সৰুৰ পৰা মই ব্ৰিডকেইটা বিষয়ে ডগকেইটা বিষয়ে বেলেগকৈ নকওঁ, আৰু আপোনালোকে চালে গমেই পাব কেনেকুৱা এভেইলেবল আছে। এইবোৰ চেলাৰ লগত বৰ্তমান 2-3টা বেলেগ লিটাৰৰ পৰা আহি পাপি এভেইলেবল আছে। মোটামুটি 45 ডেজৰ পৰা লৈ 2.5 মাহলৈ 3 মাহলৈ পাপি এভেইলেবল আছে। উইথ ভেকচিনেশ্যন, উইথ কেচিআই, নন কেচিআই পেপাৰৰ পাপি এভেইলেবল পাই যাব। চ' দেখি আছে পাপিকেইটা, গোটেইকেইটা পাপিয়ে বহুত বেছি ধুনীয়া হেল্থত গঠত এভেইলেবল আছে, আৰু ফিজিকেলি গুৱাহাটীতে আছে। বহুত ধুনীয়া বতৰ কৰিছে। এতিয়া যদি এডপ্ট কৰে ধৰক ডিচেম্বৰ জানুৱাৰী মানলৈ বহুত বেছি ধুনীয়া হেল্থত গঠত আহি যাব, আৰু ঠাণ্ডা গৰম বুলি বতৰৰো বহুত বেছি এফেক্ট নপৰিব। চ' ভাল ছিজন ষ্টাৰ্ট হৈছে ডগ এটা গ্ৰ' কৰাৰ কাৰণে। অলপ যত্ন ল'লে বহুত ধুনীয়াকৈ ৰাখিব পাৰিব, আৰু প্ৰাইচবিলাক 15 পৰা 20 ভিতৰত গুৱাহাটীত এভেইলেবল পাপিখিনি পাই যাব।